Everyday contact period passot or aim hooter breaking news. Dibrugarh ring band bhangil. A khobor ami janaisu je Mohanakhator ring band bhangi Kumal Brahmaputra pani aru bhanga ring bandot jolohompod bibhagor bheko bhauna. Bhanga ring bandhere khumwa pani balir bostar udhor chesta korise. Dibrugarh bipod himar upore poise Brahmaputra jolostol. Ifale bahoni pani tolar pray 200ta poriyalor bahogriho. Dibrugarh Panir Homosa, Baban Pani Bakritim Banor Banor Homosami Kisurin Pube de Kwaisilu, Aratia, Punora Baramizanasu, Mohanakhator, Ring Band Pani, Brahmaputra Pani Kumasekisu, Rusanko and Huturami de Kwaisu, Enedhone, Itia, Banor Kobola Porse, Dibrugarh, Ring Band Pongar followed, Bostadi, Pani, Ring Band Pongar followed as the Brahmaputra Pani Kumasa, or that Zalompa Hekubana Korabli, Timate, Kiso, Bizuku Tapon Hose, Pongar, Ring Band of Zalompa Bikago, Hekubana, Kisu, of Bizukitimate, Tapon Hose, Karano, Pani, Bali Bostare, Rudhor, Sesta Kora, Dikibule Pogose. And in Katari, Bali Bosta, Bahaka, Dikibule Pogose, Tomasa Samakote, Tomasa Amaka, Drusodikobo, Logote Amaka, Jonah is about Tomasa Polarisor Laisu. অনিশ্চয় পাপৰিছক প্ৰথমে মই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম আৰু বৰ্তমান মই ডিব্ৰুগড় মোহনাঘাটৰ যিটো ৰিং বান্ধ সেই ৰিং বান্ধৰ ওপৰত আছো আৰু ৰিং বান্ধৰ ওপৰত এইদৰে এতিয়া পানী নিগৰি আছে আৰু ইয়াত কেবাটাও পৰিয়াল কেবাশ পৰিয়াল আচলতে তেওঁলোকে এতিয়া পানীৰ মাজত থাকিব লগা হৈছে তেওঁলোকে ওখ স্থান বিচাৰি এদৰে আশ্ৰয় গ্ৰহণ কৰিব লগা হৈছে তেওঁলোকৰ যি আজবাব যিখিনি আজবাব তেওঁলোকে বচাব পাৰে হেয়া বৰ্তমান বচাইছে আৰু এইটো ৰিং বান্ধ কেবা ঠাইটো ইতিমধ্যে ভাঙি গৈছে আৰু তাপা হুৰে হুৰে পানী সোমাই গৈছে আৰু ইয়াকে লৈ ডিব্ৰুগড় চহৰখনলৈ এক প্ৰবল ভাবুকি আহি পৰিছে আৰু মই দেখুৱাইছো যে আমি কালি পাই জনাই আছিলো যে যেহেতু ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ বিপদ হিমাৰ যথেষ্ট ওপৰলৈ উঠিছে আৰু এই পানীয়ে এতিয়া সেই সমগ্ৰ অঞ্চলটো বিশেষকৈ মোহনাঘাট ভঙালী আদি অঞ্চল গুটে অঞ্চলটো বুৰাই পেলাইছে মই কথা পাতিবলৈ চেষ্টা কৰিম কাৰণ মই কিছু দৃশ্য দেখুৱাই যাবলৈ চেষ্টা কৰিম কি দৰে লোকসকলে আসলে এই ৰিং বান্ধটো ওপৰতে তেওঁলোকে বসবাস কৰিবলগীয়া হৈছে ঘৰৰ সকলো আজবাব তেওঁলোকৰ ইতিমধ্যে পানী তলত এখন বিছনা তেওঁলোকে কোনোমতে উলিয়াই আনি এই দৰে ইয়াত তেওঁলোকে আছে শিশু আছে তেওঁলোকৰ মহিলাসকল এই দৰে এটা থাকিবলগীয়া হৈছে যথেষ্ট এতিয়া কষ্ট তেওঁলোকৰ কাৰণ নিখা ভাগত যেহেতু পানী হুমাই আহিছিলে কিবা বস্তু বাছিলে নে আপোনালোক একো বস্তুৱে বসা নাই ভিতৰত বহুত বস্তু হুমাই আছে এতিয়া পানী কেটে পা হুমাবলে আৰম্ভ কৰিলে পানী কালি 3:30 মান বজা পা হুমাইছে হয় নিখা 3:30 বজা পা ইতিমধ্যে পানী হুমাবলে আৰম্ভ কৰিছিল আৰু তেওঁলোকে বৰ বিশেষ বয়বস্তু বসাব নোৱাৰিলে খোৱাবা কৰিব পাৰিছে না বিশেষকৈ লাছলি লাগে কৰিব পৰা নাই একো কৰিব পৰা নাই ভিতৰলৈ হুমাব পৰা নাই কাৰণ এয়াছনাটো পানী হৈছে এককাল কাল কোনো হুমাবই পৰা নাই তাতে ভিতৰত আমি এনেকে আছো কালিয়া পা একোৱে কৰিব পৰা নাই উপায় নাই মানে এনেকে থাকিব লগা আছে মানুহখিনি কোনো কাম বাছি নাবাছিম ভগৱানে জানে কাৰণ এনেকে পানী বাহি হুমাই আছে উলাই যাব নৰ হেৰ সাইড কি হ'ব একোৱে গম না পাও বাচ্চা কিটা এটি খাব পাইছে না এটি একো খাবলৈ পোৱা নাই এতিয়া লাগে একোৱে উলাই আনিবই পোৱা নাই ভিতৰৰ পা বস্তু তো এনেকে থকা আছে যিকিটা পাৰো আনিলো নৰাখিনি তেনেকে হুমাই আছে ভিতৰত উপায় নাই মানে তোমাৰ জলসম্পদ বিভাগৰ বিষয়ে আপুনি ইতিমধ্যে আপুনি জনাইছে তোমাৰ পৰিয়ালটো নিজৰ কেৱল প্ৰাণটো বচাহে উলাই আহিলে নিখা ভাগত যেতিয়া পানী নিগৰিবলৈ লৈছিলে তেতিয়া জলসম্পদ বিভাগৰ লোক আহিছিলে স্থানীয় বিধায়ক আহিছিলে তেওঁলোকে আহিছিলে কিন্তু জলস্তৰ যথেষ্ট বৃদ্ধি পাই গৈ আছে গতিকে পানী ৰোধ কৰিবলৈ তেওঁলোকে কোনো ধৰণৰ বিশেষ পদক্ষেপ ল'ব পৰা নাই বালি বস্তা কিছুমান দিছিলে তাৰ বাহিৰে কোনো পদক্ষেপ ল'ব পৰা নাই কেমেৰা পাৰ্চন দিনেশ জোশাই দেখুৱাই আছে এই দৃশ্য আৰু মই মথাৰী দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম কাষতে এখন ব্ৰহ্মপুত্ৰ নদী কাষতে এইটো ৰিং বান্ধৰ ওপৰত এতিয়া ৰিং বান্ধৰ ওপৰতো আচলতে একাঠুলৈকে পানী এইদৰে এতিয়া পানী বাগৰি গৈছে চহৰখনৰ দিশে মই দেখুৱাইছো প্ৰতিটো পৰিয়ালে মথাৰী ওপৰতে তেওঁলোকে এটা আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হৈছে কাৰণ কেবাশ পৰিয়াল এই অঞ্চলটোত আছে প্ৰতিটো পৰিয়ালে টমাস যেহেতু আমি কিছুদিন পূৰ্বে আমি দেখুৱাইছিলো আপুনিও দেখুৱাইছিলে একাটো পানীৰ মাজত আপুনি আছিল হিয়াও কৃত্ৰিম বান বুলি কোৱা হৈছিল আৰু এবাৰ ৰিং বান ভাঙিছে গতিকে ডিব্ৰুগড়ৰ যিটো বান পৰিস্থিতি হিয়া কৃত্ৰিম বানে হওক বা যিটো বান পৰিস্থিতি এই মুহূৰ্তত আপুনি দেখুৱাই আছে তাৰ বাবে আশ্ৰয় শিবিৰৰ ব্যৱস্থা পূৰ্বতে কৰা হৈছে নে কাৰণ ডিব্ৰুগড়তে নতুন কথা নহয় গতিকে বা আৰু এটা কথা জানিব বিচাৰিম লগতে যে নন ঠাইটো বানৰ কবলত পৰিছে নেকি এই গুটেখিনি সামৰি আমি আপোনাৰ পৰা জানিব বিচাৰিম অনিশ্চয় পাপৰি প্ৰথম কথাটো হ'ল যোৱা 20 বছৰ ভিতৰত সৰ্বাধিক বৰষুণ হৈছে বুলি একাংশই আমাক কৈছে উজনি অসমত আৰু অৰুণাচলত যথেষ্ট পৰিমাণৰ বৰষুণ হৈছে আৰু আমি যদি চাওঁ যোৱা 48 ঘণ্টাত ধাৰাসাৰ বৰষুণ হৈ আছে বৰ্তমান মুহূৰ্ততো কিনকিনীয়া বৰষুণ হৈ আছে গতিকে বৰষুণৰ পৰিমাণ এবাৰ যথেষ্ট বেছি ব্ৰহ্মপুত্ৰৰ যি জলস্তৰ কালি দিনটো বা বাহিবলৈ যেতিয়া আৰম্ভ কৰিছিলে প্ৰতি ঘণ্টাতে বৃদ্ধি পাইছিল আৰু বৰ্তমান সময়তো বিপদ হিমাতকৈ যথেষ্ট ওপৰত বিপদ হিমাতকৈ প্ৰায় 30 সেন্টিমিটাৰ ওপৰত বৰ্তমান ব্ৰহ্মপুত্ৰ গৈ আছে আৰু এই পানী বৃদ্ধি পাই গৈ আছে প্ৰত্যেক ঘণ্টাতে গটিকে রিং বানটো জায়গায় জায়গায় ভাঙিছে কারণ এটো রিং বানটো ইমান শক্তিশালী নহয় দুর্বল আর তা উপরতো এদরে একাটো পানি গটিকে ব্রহ্মপুত্র লগত একাকা হৈ পৰিছে সমগ্ৰ অঞ্চলটো আৰু এই পানিয়ে পাপৰি এই পানিয়ে আজি যেটো পানি ডিব্ৰুগড়ত হৈছে এই পানিয়ে কিন্তু কাইলে দিনটোত কাজিৰঙা বুৰাব তাৰ পিছত নামনি অসম বুৰাব মই পুনৰ ইয়াৰ স্থানীয় যিসকল যুৱক আছে মই কথা পাতিবলৈ চেষ্টা কৰিম তেওঁলোকে যথেষ্ট শ্ৰম কৰিছে লোকসকলে গ্যাপা অটাইনিয়া ক্ষেত্ৰত তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আৰু মই ঘৰৰ ভিতৰ দৃশ্য দেখাবলৈ চেষ্টা কৰিম দৰ্শকসকলে দেখিয়ে বুজিব পাৰিব কি ধৰণে লোকসকলে ইয়াত বসবাস কৰিবলগীয়া হৈছে কি ধৰণে থাকিবলগীয়া হৈছে ঘৰৰ ভিতৰত এককাল পৰ্যন্ত পানী আৰু এয়া ব্ৰহ্মপুত্ৰ পানী এয়া কৃত্ৰিম বান নহয় আমি পূৰ্বতে কৃত্ৰিম বান দেখাইছিলোঁ দুদিনমানৰ পূৰ্বে কিন্তু এতিয়া ব্ৰহ্মপুত্ৰ পানী এয়া কেতিয়া পানি হৈছিল ৰাতি ৰাতি না দিপৰীয়া 3:30 মান বজা 3:30 বজা পানি হৈছিল বস্তা দিয়া আছিল বস্তা ওপৰ ওপৰ ভাগিলে বহুত বস্তা দিয়া আছিল ৰিং বানটো কে জায়গাত ভাঙিছে ভাঙিছে আগত এক জায়গাত ভাঙিছে বাকি সব ৰিং বানটো ওপৰদি মাটি গৈছে পানি গৈছে মানে ৰিং বান ডুবি গৈছে আৰু ভাঙা না বিশেষ মানে হে তাৰে দেখো নলাটো পাইপ ডাল আছিল পাইপ ডালে অলৰেডি গগৈ দেখো সহিলে এনেকুৱা পানি আগতে হোৱা দেখিছেনে আপোনাৰ আগতে হৈছে 4 বছৰ মান আগতে আগষ্ট মাহত হৈছে হয় যথেষ্ট এবাৰ পানী হৈছে আৰু পানী বৃদ্ধি পাই গৈ আছে আৰু হেয়া এটা ভয়ানক কথা হৈ পৰিছে মই পুনৰ দেখুৱাবলৈ চেষ্টা কৰিম প্ৰতিটো বাসগৃহ যেটো ডুব গৈছে গতিকে লোকসকলে এইদৰে ওখ স্থান বিচাৰি তাত আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হৈছে আৰু তেওঁলোকৰ বেছিভাগ বয়বস্তু তেওঁলোকৰ বৰ্তমান পানী তলত ডুব গৈছে ঘৰ দুৱাৰ সকলো বৰ্তমান পানী তলত ডুব গৈছে আৰু ভয়ংকৰ কথা এইটোৱে যে পাপৰি আহা 4-5 দিনলৈ বৰষুণ আৰু হৈ থাকিব বিশেষকৈ অৰুণাচলত বৰষুণ হ'ব উজনি অসমত বৰষুণ হ'ব আৰু পানী বৃদ্ধি পাই গৈ থাকিব হেয়া ডাঙৰ কথা হৈ পৰিছে এই পানী ৰোধ কৰিব পৰাকৈ কোনো ধৰণৰ বিশেষ ব্যৱস্থা বৰ্তমানলৈকে গ্ৰহণ কৰিব পৰা নাই আৰু মই দেখুৱাইছোৱে যে এটা সবিয়ে কথা কৈছে পাপৰি এই পানী কিদৰে ৰোধ কৰিব তাৰ কোনো বিশেষ মাস্টাৰ প্লেন নাই এটাই কৰিব পাৰে যে উচ্চ পাজৰ লোকসকলক ইয়াৰ পৰা আঁতৰাই লৈ যাব পাৰে তাৰ সেইটোৱে ডাঙৰ কথা সুধিবলগা প্ৰশ্ন আছিল যে যেহেতু কোনো মাস্টাৰ প্লেন নাই আৰু মাস্টাৰ প্লেনো পূৰ্বতে কৰাও হোৱা নাই য'ত নেকি ডিব্ৰুগড়ত এনে ধৰণৰ সমস্যা 4 বছৰ পূৰ্বতেও হৈছিল গতিকে ভাবিলোৱা হ'ল নেকি যে আৰু নহব পাৰে বুলি পেলাই গতিকে তেনকুৱা ধৰণৰ কোনো প্লেন নকৰিলে পৰিকল্পনা নকৰিলে আৰু লগতে এতিয়া এটা উপায় যেটো আপুনি কৈছে যে এই সকল লোকক উদ্ধাৰ কৰিব পৰাটোৱে হৈছে আন এটা উপায় য'ত তেওঁলোকে পানীৰ মাজত আছে সেইভাবে মই খুদিছিলো যে আশ্ৰয় শিবিৰৰ ব্যৱস্থা ডিব্ৰুগড়ত কৰা হৈছে নে পাপৰি যেহেতু কালি দিনটোপা পানী ইয়াত নিগৰি আছে আশ্ৰয় ব্যৱস্থা নিশ্চয় পৰৱৰ্তী সময়ত হয়তো কৰা যাব এই বিষয়ে আমি কথা পাতিবলৈ চেষ্টা কৰিম ক'ত আশ্ৰয় শিবিৰ বনাব কাৰণ আশ্ৰয় শিবিৰ বনাবই লাগিব কাৰণ এটা বিস্তীৰ্ণ অঞ্চল কেবাশ পৰিয়াল বৰ্তমান পানী তলত যেহেতু ককবকাবলগীয়া হৈছে মই দৃশ্য দেখুৱাই গৈ থাকিবলৈ চেষ্টা কৰিছোঁ আৰু পাপৰি এয়া প্ৰথম কথা নহয় আমি যদি ডিব্ৰুগড়ত চাওঁ ডিব্ৰুগড় লেজাই কলাখোৱা মধুপুৰ আদি অঞ্চল আমি প্ৰতি বছৰে তাত বানপানী আমি দৰ্শকসকলক দেখুৱাওঁ তাত কি ধৰণৰ পৰিৱেশ হয় আৰু এই পৰিৱেশটা কিন্তু ডিব্ৰুগড় চহৰৰ কাষৰে আৰু ইয়াপা কিন্তু ডিব্ৰুগড় চহৰখনলৈ এক প্ৰকাৰে ভাবুকি এক প্ৰকাৰে প্ৰবল ভাবুকি আহিছে মই পুনৰ ইয়াত যিসকল লোকে এটা হৰু ইয়াত কেম্প বনাই আশ্ৰয় গ্ৰহণ কৰিছে সেই পৰিয়ালৰ যি দুৰ্দশা সেই দুৰ্দশা মই দেখুৱাবলৈ চেষ্টা কৰিম তেওঁলোকে কি খাইছে কি বৈছে ৰাতি কেনে কটাইছে মই জানিবলৈ চেষ্টা কৰিম যি বয়বস্তু আছে তেওঁলোকক যিমান পাৰে তেওঁলোকে তেওঁলোকে উলিয়াবলৈ চেষ্টা কৰিছে কিমান বস্তু বচাব পাৰিলে আমি বস্তু তেনেকৈ বচাব পৰা নাই এয়া দেখিছে আৰু এইখনে বচালো আৰু গেছটো যেনেতেনে আনিলো আৰু আনি কৈ মেলি ইমানেই বচাইছে ৰাতিপুৱাৰ পৰা এতিয়া একো খোৱাই নাই দোকানৰ পৰা বস্তু কিবা কিবি আনি থৈছোঁ চাহ তাহ খাম আৰু আমাৰ বিশেষকৈ মঠাৰিটোৱে প্ৰব্লেম দিছে এইটো মঠাৰি যদি বান্ধি দিয়ে তেতিয়াহ'লে আমাৰ প্ৰব্লেমটো চল্ভ হ'ব বৰষুণৰ পানীয়ে ইমান আমাক দিগদাৰ নিদিয়ে ল' আছে লুটো খানি উঠিছে আমি একো সাহায্যও পোৱা নাই এতিয়ালৈকে আমাক একো খোৱা খাব লোৱা নাই কোনো এতিয়ালৈকে চৰকাৰৰ তৰফৰ পৰা প্ৰশাসনৰ তৰফৰ পৰা কোনো ধৰণৰ লোক বৰ্তমান অহা নাই আৰু বাসগৃহ পটেটো বৰ্তমান যিহেতু পানী তলত আছে আৰু তেওঁলোকে যাতায়াতৰ বাবে এইদৰে ভূৰ ব্যৱহাৰ কৰিছে ভীমকল কেইটামান পাৰি কাটি অনা দেশ পৰিলক্ষিত হৈছে মই দেখুৱাইছোঁ কাৰণ শিশুসকলৰ খাদ্যৰ কাৰণে যথেষ্ট ইয়াত কষ্ট হৈছে কালি ৰাতিপুৱা শিশুসকলৰ পৰা আৰম্ভ কৰি যিসকল লোক আছে তেওঁলোকে একো খাদ্য গ্ৰহণ কৰিব পৰা নাই কাৰণ তেনেকুৱা ধৰণৰ পৰিৱেশে নাই সকলো ফালে কেৱল পানী কিবা বচাব পাৰিলানে কি কি নিচাগে মই ইয়াত যিসকল পৰিয়াল যি পৰিয়াল ইয়াত আশ্ৰয় লৈ আছে ইয়াত মহিলাসকল আছে আমি কথা পাতিবলৈ চেষ্টা কৰিম এটা পৰিয়াল তেওঁলোকে ইয়াত নিশাৰে পৰা আশ্ৰয় ল'বলগীয়া হৈছে তেওঁলোকৰ শিশু বা তেওঁলোকৰ বয়োজ্যেষ্ঠ যিসকল লোক আছে তেওঁলোকৰ যথেষ্ট অসুবিধাত পৰিবলগীয়া হৈছে মই পুনৰ সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম এটা পৰিয়ালৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম কিদৰে তেওঁলোকে ইয়াত আছে পানীৰ মাজত কেনেদৰে আছে কাৰণ অলমানে হুকান জেগা হে হুকান জেগাতে তেওঁলোকে একেলগে থাকিব লগা হৈছে মই দেখাইছো এইদৰে এতিয়া শিক্ষক এটা তলটো পানী আছে শিক্ষকসকল আছে এটা পৰিয়াল তেওঁলোকে এইদৰে এতিয়া হয় যথেষ্ট সাবলে গলে এটা অভাৱনীয় পৰিস্থিতিৰ মাজত তেওঁলোকে বাস কৰিব লগা হৈছে টমাস কাৰণ উদ্ধাৰ বুলিবলৈ একো নাই নিজৰ ঘৰখনৰ পৰা কিছু দূৰত নাতি দূৰত তেওঁলোক মথাউৰিত আছে তাতো পানী টমাস इफाला काम कार नाय बानपानी इफाला सारी उफाले भर्ती हो गसा खाबले भाबले गिन लागिसे केनका जगह देखिसे न अवस्था पाती केनका होइसे हाय इफाले लॉकडाउन आनफाले बानर बिबिकिका हाय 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 बेटा इफाले लॉकडाउन इफाले बानर बिबिकिका तार परियो रोगिया मानु आसे बोली कयसे म पुनः কথা পাতিবলৈ চেষ্টা কৰিম মেডো কিমান অসুবিধাত আপোনালোকে পৰিব লাগে আছে আমি গম পাইছো বা তথাপি আপোনা মুখে অসুবিধা হৈছে এক বানপানী এক লকডাউন হে কাৰণ লৰাছলিলে মথাবৰি থাকিবলৈছো তাও হেৰি এক পানী হৈছে মথাবৰিৰ ওপৰত বস্তু বসাও পাইলে নে কিবা কাম গৈছে বহুত তিতি আছে ভিতৰত পানী দেখিছে আছে ভিতৰত কিছুমান লৈ আনিছো আৰু গুটেখিনি আছে ভিতৰত হয় হয় পাপৰি সবতকে বেছি অসুবিধা হৈছে এই কোন কোন জি হকল হিকু হে হিকুকলৰ কাৰণে যথেষ্ট অসুবিধা হৈছে তেওঁলোকে বুজিবও পৰা নাই তেওঁলোকে হয়তো ভালকে খোৱাবা কৰিবলৈ পৰা নাই নিশ্চয় নিশ্চয় টমাস হয় এই মুহূৰ্তত আমি আপোনাক ধন্যবাদ জনাম টমাস পৰৱৰ্তী বাতৰিত পুনৰ সংযুক্ত হ'ম আৰু এটা অভাৱনীয় পৰিস্থিতি কোন কোন হিকুকল তেওঁলোকে এই মুহূৰ্তলৈকে মুখত একুদিব পৰা নাই বুলি ইতিমধ্যে জনাইছে সকলোৱে মাটিয়ে জনাইছে কাৰণ ওচৰে পাজৰে দোকান পোহাৰো নাই হঠাতে দিনৰ ভাগতে এই পানী সোমাই আহিছে ৰিং বান ভাঙিছে যাৰ ফলত এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে মথাউৰি তেওঁলোকে তেনে ধৰণে বাস কৰিবলৈ চেষ্টা কৰিছে যদিও তাতো পানী আহিছে কাৰণ বৰষুণ দি আছে এক অভাৱনীয় পৰিস্থিতি এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে গতিকে অতি সোনকালে যাতে প্ৰশাসনে তেওঁলোকক সেই স্থানৰ পৰা উদ্ধাৰ কৰি এটা আশ্ৰয় শিবিৰৰ যাতে ব্যৱস্থা কৰিব পাৰে তাৰ বাবে তেওঁলোকে ইতিমধ্যে দাবী জনোৱা দেখিবলৈ পোৱা গৈছে ধন্যবাদ জনাইছোঁ নমস্কাৰ এই মুহূৰ্তলৈ স্বাগতম স্টুডিওত মই পাপৰি আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ মহানগৰী মাধৱদেৱ নগৰত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে পাহাৰৰ মাটি খহি আবদ্ধ হৈছে এটা পথ পথটোৰ তলত বাস কৰা বহু পৰিয়াললৈ ভাবুকি নামি আহিছে যিকোনো মুহূৰ্ততে সংঘটিত হ'ব পাৰে অঘটন আবদ্ধ পথ মুকলি কৰাৰ চেষ্টা কৰিছে ৰাইজে পুনৰবাৰ জনাইছো মহানগৰী মাধৱদেৱ নগৰত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে পাহাৰৰ মাটি খহি আবদ্ধ হৈ পৰিছে এটা পথ পথটোৰ তলত বহু পৰিয়ালৰ লোকে বাস কৰে গতিকে তেওঁলোকলৈ ভাবুকি নামি আহিছে আৰু যিকোনো মুহূৰ্তত সংঘটিত হ'ব পাৰে অঘটন আবদ্ধ পথ মুকলি কৰাৰ চেষ্টা অব্যাহত ৰাখিছে ৰাইজে চেষ্টা অব্যাহত ৰাখিছে ৰাইজ ওলাই আহিছে কাৰণ আমি পুনৰ কৈছো যে সেই পথটো আবদ্ধ হৈ পৰিছে পথটোৰ তলত কেইবাটাও পৰিয়ালে বাস কৰে গতিকে তেওঁলোকৰ জীৱনলৈ এতিয়া ভাবুকি নামি আহিছে কাৰণ গুৱাহাটী মহানগৰীতো ঠাই ঠাই ভূমিস্খলনৰ ঘটনা সংঘটিত হৈ আহিছে আমি বিগত সপ্তাহটো জনাইছিলোঁ যে কেইবা ঠাইতো ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছিল তাৰ ভিতৰত মালিগাঁৱতো ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছিল কাহিলীপাৰাত এজন লোকৰ মৃত্যু হৈছিল লগতে আমি জনাইছিলো খাৰখুলি পাহাৰৰ পৰা ভূমিস্খলন হৈ এগৰাকী যুৱতীৰ মৃত্যু হৈছিল আৰু ধাৰাসাৰ বৰষুণ নেৰানেপেৰা বৰষুণ গতিকে যাৰ ফলত পুনৰ এবাৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে পাহাৰৰ মাটি খহি আবদ্ধ হৈছে এটা পথ পথটোৰ তলত বাস কৰা বহু পৰিয়াললৈ ভাবুকি নামি আহিছে যিকোনো মুহূৰ্ততে সংঘটিত হ'ব পাৰে অঘটন আবদ্ধ পথ মুকলি কৰাৰ চেষ্টা অব্যাহত ৰাখিছে ৰাইজে মালিগাঁৱত এই ঘটনা সংঘটিত হৈছে মালিগাঁৱত ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে পাহাৰৰ মাটি খহি আবদ্ধ হৈ পৰিছে এটা পথ পথটোৰ তলত বাস কৰা বহু পৰিয়াললৈ ভাবুকি নামি আহিছে যিকোনো মুহূৰ্তত সংঘটিত হ'ব পাৰে অঘটন মহানগৰী মালিগাঁৱৰ মাধৱদেৱ নগৰত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা পুনৰ কৈছো যে মহানগৰী মালিগাঁৱৰ মাধৱদেৱ নগৰত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে পাহাৰৰ মাটি খহি আবদ্ধ হৈছে এটা পথ পথটোৰ তলত বাস কৰা বহু পৰিয়াললৈ ভাবুকি নামি আহিছে যিকোনো মুহূৰ্ততে সংঘটিত হ'ব পাৰে অঘটন আবদ্ধ পথ মুকলি কৰাৰ চেষ্টা অব্যাহত ৰাখিছে ৰাইজে নেৰানেপেৰা বৰষুণ ধাৰাসাৰ বৰষুণ আৰু যাৰ ফলত এতিয়া গুৱাহাটী মহানগৰীৰো ঠায়ে ঠায়ে ভূমিস্খলনৰ ঘটনা সংঘটিত হ'বলৈ ধৰিছে আমি পুনৰ কৈছো যে কিছুদিন পূৰ্বে কাহিলীপাৰাত এগৰাকী মহিলাৰ মৃত্যু হৈছিল ঠিক তেনেধৰণে খাৰগুলি পাহাৰত ভূমিস্খলনৰ হৈ এগৰাকী যুৱতীৰ মৃত্যু হৈছিল মালিগাঁৱত ভূমিস্খলন হৈছিল আৰু পুনৰ এবাৰ মালিগাঁৱৰ মাধৱদেৱ নগৰত ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে পাহাৰৰ মাটি খহি আহিছে এটা পথ আবদ্ধ হৈ পৰিছে ৰাইজে এতিয়া ওলাই আহি পথটো মুকলি কৰাৰ চেষ্টা অব্যাহত ৰাখিছে কাৰণ পথটোৰ তলত কেইবাটাও পৰিয়ালে বাস কৰে গতিকে নিশ্চিতভাৱে ভাবুকি নামি আহিছে পৰিয়াল কেইটাৰ বাবে Driswami dekhom pahar mati khohi abodho hua eta pot ami punor koisu je nerane para borokhonor pholot Guwahati mahanogor tetia bhumiskholonor ghotona khongkhorito hobole thorise karon purboteo bhumiskholonor ghotona khongkhorito hoise aru iar purbe prokhakone jehetu barombar ei kotha ullekh kore je ei somoyswat ei botorot jehetu bhumiskholonor ghotona pray mahanogor khongkhorito hoy gotike tene somoyswat kichu nikhethagya jari kora hoy he sthan porityag koribole koa hoy kintu ei muhurtot Maligaon Madhavnagar jitu pot ami dekhuaisu paharia eta onchol jot paharor mati khohi porise এটা পথ আবদ্ধ হৈ পৰিছে উল্লেখযোগ্য দিকটো হৈছে এই পথটোৰ তলত বাস কৰে কেবাটাও পৰিয়ালে গতিকে ৰাইজে এতিয়া পথটো মুকলি কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে যদিও বা কিন্তু পাহাৰৰ মাটি খহি আহাৰ ফলত ভাবুকি নামি আহিছে এতিয়া হেকেটা পৰিয়াললৈ কাৰণ যিকোনো মুহূৰ্তত অঘটন সংঘটিত হ'ব পাৰে কিছু আৰু কি লোকতাত উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে আৰু ৰাইজৰ চেষ্টা অব্যাহত ৰাখিছে কিন্তু পথটো উদ্ধাৰ কৰিব পৰা নাই কাৰণ এফালে বৰষুণ এয়া বোকা মাটি লগতে গছ খহি আহিছে পাহাৰৰ মাটি খহি আহিছে গতিকে খুব এটা যেন সুবিধাজনক নহয় খুব এটা যেন সহজ নহয় এই ঠাই মুকলি কৰা গতিকে আৰক্ষী লোকেও এই ক্ষেত্ৰত কিছু চিন্তা প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে যদিও বা ৰাইজো আছে গতিকে সকলোৱে হাতে কামে লগাৰ বাবে তেওঁলোক সাজু হৈছে পথটো মুকলি কৰাৰ বাবে তেওঁলোক সাজু হৈছে কিন্তু বৰষুণ অব্যাহত আছে এনে পৰা বৰষুণ যেহেতু গুৱাহাটী মহানগৰীত অব্যাহত আছে বিগত 2-3 দিনৰ পৰা যেহেতু বৰখনৰ বাহটো আছে যাৰ ফলত পাহাৰৰ মাটি খহি আহিছে পুনৰ কৈছো যে এয়া মালিগাঁওৰ দৃশ্য কিন্তু ইয়াৰ পূৰ্বেও মালিগাঁওত পাহাৰৰ মাটি খহি আহি এটা পৰিয়ালৰ বাসগৃহৰ ওপৰত পৰি বাসগৃহটো সম্পূৰ্ণৰূপে ভাঙি ছাৰখাৰ হৈ পৰিছে গতিকে এনে ধৰণৰ খবৰ গুৱাহাটী মহানগৰীত আমি পূৰ্বতেও কৈছো যে ভূমিস্খলনৰ ঘটনা সংঘটিত হয় প্ৰশাসনে পূৰ্বৰে পৰা কিছু নিষেধাজ্ঞা জাৰি কৰে বিশেষকৈ পাহাৰীয়া অঞ্চলসমূহ এই সময়ত এই বতৰত পাহাৰীয়া অঞ্চলসমূহ ত্যাগ কৰিবলৈ কোৱা হয় বা নিৰ্দিষ্ট কোনো স্থানলৈ যাবলৈ কোৱা হয় উপযুক্ত স্থানলে কিন্তু তেনে ধৰণৰ নিৰ্দেশনা দিয়াৰ পাছতো হয়তোবা অসুবিধা বহত ৰাইজ সেই স্থান ত্যাগ কৰিব নোৱাৰে কাৰণ যথেষ্ট অসুবিধা হয় এটা স্থানৰ পৰা আন এটা স্থানলৈ যাবলৈ সহজ নহয় কিন্তু ঘটনা যেহেতু প্ৰাকৃতিক পৰিঘটনা গতিকে এনে ধৰণৰ ঘটনা সংঘটিত হৈ আহিছে আৰু এই মুহূৰ্তত আমি যেটো ৰাস্তা এই যেটো পথ আমি দেখুৱাই গৈছে সেই পথটো সম্পূৰ্ণৰূপে আবদ্ধ হৈ পৰিছে আৰু এই পথটোৰ তলত কেবাটা পৰিয়ালে বাস কৰে গতিকে তেওঁলোকৰ বাবেও ভাবুকি নামি আহিছে কিছু এক্সক্লুসিভ ভিজুৱেলছ এই মুহূৰ্তত আমি দেখুৱাই গৈছো কোনো মুহূৰ্তত অঘটন সংঘটিত হ'ব পাৰে স্থানীয় যিসকল ৰাইজ তেওঁলোক আহিছে আৰক্ষী লোক আহিছে আৰু আমি এই মুহূৰ্তত সেই দৃশ্য দেখুৱাই গৈছো আইনে খবৰৰ মাজলৈ আহিছো দৰঙৰ চিকিৎসক নাৰ্ছ সহ এদিনতে 52 জন লোক আক্ৰান্ত হৈছে ডক্টৰ হৰজ্যোতি ডেকাৰ সংস্পৰ্শলৈ অহা মংগলদৈ পলি ক্লিনিকক 5 গৰাকী নাৰ্ছ সহ 12 গৰাকী লোক কৰোনাত আক্ৰান্ত হৈছে চিকিৎসক নাৰ্ছ সহ বহু লোক আক্ৰান্তৰ পিছত প্ৰশাসনে বন্ধ কৰি দিছে ব্যক্তিগত চিকিৎসালয়খন ইপিনে বৰমপুৰ উপস্বাস্থ্য কেন্দ্ৰৰ চিকিৎসক হাফিজুৰ ৰহমানো কৰোনাত আক্ৰান্ত হৈছে জিলাখনত বৰ্তমানলৈকে কৰোনাত আক্ৰান্ত হৈছে 5 গৰাকী চিকিৎসক জিলাখনত এই পৰ্যন্ত কৰোনাত আক্ৰান্ত হৈছে 417 গৰাকী কৈলো পুনৰ জনাইছো দৰঙৰ চিকিৎসক নাৰ্ছ সহ এদিনতে 52 জনকৈ লোক আক্ৰান্ত হৈছে ডক্টৰ হৰজ্যোতি ডেকাৰ সংস্পৰ্শলৈ অহা মংগলদৈ পলি ক্লিনিকত 5 গৰাকী নাৰ্ছ সহ 12 গৰাকী লোক কৰোনাত আক্ৰান্ত হৈছে চিকিৎসক নাৰ্ছ সহ বহু লোক আক্ৰান্তৰ পিছতে প্ৰশাসনে বন্ধ কৰি দিছে ব্যক্তিগত চিকিৎসালয়খন ইপিনে বৰমপুৰ উপস্বাস্থ্য কেন্দ্ৰৰ চিকিৎসক হাফিজুৰ ৰহমানো কৰোনাত আক্ৰান্ত হৈছে জিলাখনত বৰ্তমানলৈ কৰোনাত আক্ৰান্ত হৈছে 5 গৰাকী চিকিৎসক জিলাখনত এই পৰ্যন্ত কৰোনাত আক্ৰান্ত হৈছে 417 গৰাকী লোক অধিক জনাব আমাৰ সাংবাদিক নৱজ্যোতি মহন্ত মংগলদৈ পলি ক্লিনিকৰ 12 গৰাকী লোক ইতিমধ্যে আক্ৰান্ত হৈছে ইয়াৰে ৰোগী আছে লগতে নাৰ্ছ ৱাৰ্ড বয়কে ধৰি মুঠ পলি ক্লিনিকৰ 12 গৰাকী লোক ইতিমধ্যে আক্ৰান্ত হৈছে ইয়াৰ লগতে আমি ক'ব লাগিব যে 1 গৰাকী হেউটিভাৱে চিকিৎসক আক্ৰান্ত হৈছে 2 গৰাকীকৈ SBI কৰ্মচাৰী আক্ৰান্ত হৈছে আৰু এই যে মংগলদৈ যেহেতু এই পলি ক্লিনিকৰ যে সন্মুখ ভাগ প্ৰায় 100 মিটাৰ ইতিমধ্যে কণ্টেইনমেণ্ট জোন ঘোষণা কৰিছে জিলা প্ৰশাসনে কিন্তু আমি ক'ব লাগিব যে এই যি স্থানত কণ্টেইনমেণ্ট জোন ঘোষণা কৰিছে সেই স্থানত কিন্তু কোনো ধৰণৰ লোক এটা উপস্থিত নাই বা যি প্ৰশাসনৰ লোক এটা উপস্থিত নাই যাৰ কাৰণে কিন্তু এই কণ্টেইনমেণ্ট জোনৰ ভিতৰতে লোকসকল অহা যোৱা কৰি আছে আৰু ইয়াৰ লগে আমি ক'ব লাগিব যে যোৱা কেইদিনমান পূৰ্বে আমি বাতৰি প্ৰচাৰ কৰিছিলোঁ যে এগৰাকী চিকিৎসক আক্ৰান্ত হৈছিলে হৰজ্যোতি ডেকা আৰু এই হৰজ্যোতি ডেকাৰ সংস্পৰ্শলৈ অহা 12 গৰাকী লোক ইতিমধ্যে আক্ৰান্ত হৈছে আৰু ইয়াৰ লগে লগে আমি ক'ব লাগিব যে মংগলদৈ লগতে জিলাখনত গণসংক্ৰমণ যিধৰণে বৃদ্ধি পাইছে এটা সময়ত যি চিকিৎসালয় অভাৱ হৈ যাব লগতে যিধৰণে চিকিৎসকসকলে কৰ্মৰত হৈ আছে এই চিকিৎসকসকল যদি আক্ৰান্ত হয় কিন্তু ভয়াৱহ পৰিস্থিতি সৃষ্টি হ'ব পাৰে জিলাখনত দেখুৱাইছোঁ দৃশ্য কৰ্মচাৰী ৰমেশে দেখুৱাইছে এয়া মংগলদৈ পলি ক্লিনিকৰ সন্মুখ ভাগ ইতিমধ্যে এই সন্মুখ ভাগ কণ্টেইনমেণ্ট জোন ঘোষণা কৰিছে Hospital local as second to me, the question is so it honor Max Poet and Nokaka can colocalize the contentment and Kohana this Tanasa, almost Tanak in the local as Kunitin in Dehona, the Sorkar ba Kun Honor, the Zilla Pohonor, the Nidehona, in Dehona into the Loka, Palanqua de Hivilopone. Etiogan Lokosan Honai, or the Horne swipe tester of Bostago Honkubalage. বা জিহমু কন্টেইনমেন্ট জোনমত লোককল প্ৰশাসন লোক থাকিব লাগে যাতে কোনো লোক এটা প্ৰৱেশ কৰিব নোৱাৰে তেনে কোনো ব্যৱস্থা ইতলা কৰা হয় আছক জনসাধাৰণ অধিক সচেতন হোৱাৰ প্ৰয়োজনীয়তা আছে আৰু আমিও দৰং জিলা বাকি ৰাইজক যাতে অধিক সজাগ আৰু সচেতন হয় তাৰ কাৰণে আহ্বান জনাইছো আৰু সমান্তৰালভাৱে দৰং জিলা প্ৰশাসনে এই ক্ষেত্ৰত অধিক তৎপৰতা হোৱাৰ প্ৰয়োজনীয়তা আমি অনুভৱ কৰিছো আৰু বৰ্তমানলৈকে 450 ব্যক্তি লৈ কৰোনা পজিটিভ পোৱা গৈছে হে গতিকে আমিও আহ্বান জনাইছো যাতে দৰং জিলাত সব টেষ্ট আৰু সব সংগ্ৰহটো যাতে ব্যাপক হাৰত কৰে ঘৰে ঘৰে গৈ যাতে সব সংগ্ৰহ কৰি সব পৰীক্ষা কৰিব লাগে আৰু সমান্তৰালভাৱে যেহেতু কোভিড পজিটিভ ৰোগী বৃদ্ধি হোৱাৰ কাৰণে ইয়াত দৰং জিলাত বৰ্তমান আখনৰ সংখ্যা কমিছে হে গতিকে অসম চৰকাৰ স্বাস্থ্য বিভাগক আমি অনুতি পলমে যাতে ইয়াত আখনৰ সংখ্যা বৃদ্ধি কৰিব পাৰি কিয়নো দৰং জিলাত যে গণ সংক্ৰমণ ঘটিছে ইয়াত কোনো সন্দেহ নাই হে গতিকে অসমৰ স্বাস্থ্য বিভাগক যাতে দৰং জিলাতেই আমাৰ ৰোগীসকলক যাতে চিকিৎসা আগবঢ়াব পাৰে তাৰ কাৰণে যাতে আখনৰ সংখ্যা বঢ়াই আৰু অধিক মানে সম্পূৰ্ণ যাতে যিটো অধিকাৰ মতে বা চিকিৎসাৰ যিটো অধিকাৰ আছে অধিকাৰ মতে যাতে তেওঁলোকে চিকিৎসা নিৰ্মূলৰ যাবা চিকিৎসা হ'ল আপ কৰে তাৰ কাৰণে কিন্তু চৰকাৰ ব্যৱস্থা গ্ৰহণ কৰে সজাগ আৰু সচেতন হোৱাৰ বাৰম্বাৰ কৈ থকা আছে প্ৰশাসন বা বিভিন্ন জনে কৈ আছে যে সচেতন হ'ব লাগে সজাগ হ'ব লাগে অন্যথা কিন্তু ভয়াবহ পৰিস্থিতি হ'ব পাৰে মংগলদৈ অৰ্থাৎ দৰং জিলাত কিন্তু এতিয়াও বহু লোক কিন্তু তেওঁলোকে কিন্তু কোনো ধৰণৰ মাস্ক পৰিধান নকৰে সামাজিক দূৰত্ব বজাই ৰাখি কিন্তু লোকল ওলাই আহে আৰু যে নীতি নিৰ্দেশনা কিন্তু ভৰিৰে মহাৰি যে কৰোনা বিয়পৰ এক প্ৰচেষ্টা চলাইছে তেনে ধৰণৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে মংগলদৈ তথা দৰং জিলাত राज्य पुनर 936 গৰাকী লোক কৰোনা আক্ৰান্ত হৈছে 936 গৰাকী 521 গৰাকী কৰোনা আক্ৰান্ত হৈছে গুৱাহাটী মহানগৰীত এই পৰ্যন্ত কৰোনা আক্ৰান্ত হৈছে 5778 গৰাকী লোক ৰাজ্যত এই পৰ্যন্ত মুঠ কৰোনা আক্ৰান্তৰ সংখ্যা 15536 গৰাকী আৰোগ্য হৈ ঘৰলৈ ভটিছে 9848 গৰাকী কৰোনা আক্ৰান্ত ইপিনে 5650 গৰাকী কৰোনা আক্ৰান্ত এতিয়াও চিকিৎসাধীন হৈ আছে কৰোনা আক্ৰান্ত হৈ ৰাজ্যত মৃত্যু হৈছে 35 গৰাকী লোকৰ राज्य पुनर 3 गराकी कोविड रोगीर मृत्यु হৈছে জেএমচিএইচ চিকিৎসাধীন 3 कोविड रोगीर मृत्यु कोरोना আক্রান্ত অশোক জৈন জেএমচিএইচ মৃত্যু হৈছে মৃত অশোক জৈনৰ ঘৰ হৈছে আটগাঁও জালুকবাৰী कोरोना আক্ৰান্ত বিনোদ কুমাৰৰ মৃত্যু হৰুমটৰিয়াৰ कोरोना আক্ৰান্ত দীপালী দত্তৰ মৃত্যু ৰাজ্যত कोरोना ৰোগীৰ মৃত্যুৰ সংখ্যা 35 জনলৈ বৃদ্ধি পাইছে দ্ৰুতগতিত মৃত্যুৰ সংখ্যাও বৃদ্ধি পাবলৈ ধৰিছে গতিকে ৰাজ্যত এতিয়ালৈকে মৃত্যুকৰ হাৰ বৃদ্ধি পাইছে আৰু আমি ইতিমধ্যে জনাইছো যে 35 জনলৈ বৃদ্ধি পাইছে কালিৰ দিনটোতে আৰু তাৰ ভিতৰত পুনৰ এবাৰ উল্লেখ কৰিছো যে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জনাই যে আইসিইউ যিসকল লোক এই মুহূৰ্তত চিকিৎসাধীন অৱস্থাত আছে তাৰে 28 গৰাকী লোকৰ অৱস্থা সংকটজনক আৰু পৰৱৰ্তী সময়ত দেখিবলৈ পোৱা গৈছে মৃত্যুৰ খবৰ আহি পৰিছে আমি জনাই গৈছো যে জিএমচিএইচত মৃত্যু হৈছে অৰ্থাৎ ৰাজ্যত মুঠ 35 গৰাকী লোকৰ মৃত্যু হৈছে এই মুহূৰ্তত আৰু খবৰ আছে সময়টি বিৰতি